এয়া কচু হয়, কচু কাটি লৈ পেলাই গৰম পানীত এয়া উতলিব দিছোঁ আৰু এয়া পানীলাও সৰু সৰুকৈ কাটি লৈছোঁ। আৰু হয়, আপোনালোকে ঠিকে বুজিছে, আজি কচু আৰু পানীলাও আৰু বিলাহীৰ এখন সৰুকৈ তৰকাৰী বনাই দেখুৱাম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। তেলখিনি গৰম হৈছে আৰু ইয়াতে মই এতিয়া পাঁচফোৰণ দি দিছোঁ। শুকান জলকীয়া দি দিছোঁ আৰু এতিয়া বইল কৰি থোৱা কচুখিনি ফ্ৰাই কৰিম ইয়াতে। অকণমান দিছোঁ, হালধি দিছোঁ আৰু অকণমান জলকীয়া গুড়া দিছোঁ। সেইখিনি অকণমান শুকান ফ্ৰাই কৰি পেলাই তুলি থৈ দিম। এইখিনি উঠাই লৈছোঁ, লৈ পেলাই এই তেলতে পিঁয়াজ এফাল দি দিছোঁ। ইয়াত ধনিয়াৰ গুড়ি দি দিছোঁ, ঘৰতে ভাজি পেলাই গুড়া কৰা। আৰু এয়া জিৰা গুড়ি দি দিছোঁ। ভাজা মছলা আছিলে, গতিকে বেছি দেৰি ভাজিব লগা হোৱা নাই। পিঁয়াজো ৰঙা হৈ গৈছে। এতিয়া মই ইয়াতে এই পানীলাওখিনি মই ভালদৰে 10 মিনিট সময় ভাজিম। কুমলীয়া লাও সোনকালে সিজি যাব। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। ইয়াতে আন্দাজমতে নিমখ দিছোঁ 1 চামুচ আৰু হালধি দিছোঁ অকণমান। আৰু এইখিনি ভালদৰে লৰাই দি ঢাকন দি থৈ দিম সিজিবৰ কাৰণে। এইখিনি ভালদৰে লৰাই দিম আৰু সিজিবৰ কাৰণে ঢাকন দি থৈ দিম 5 মিনিটৰ কাৰণে। ধুনীয়াকৈ সিজি গৈছে। এতিয়া মই এইখিনি কণ বিলাহী ইয়াতে দি দিম। এয়া চাওক, কণ বিলাহী মই ইয়াতে 10-12টা দি দিছোঁ। পানীলাওখিনি প্ৰথমে ধুনীয়াকৈ ভাজি মেলি সিজি গৈছে। তাৰপিছত মই এয়া কণ বিলাহীখিনি দিছোঁ। অলপ টেঙা টেঙা হ'ব। কণ বিলাহীখিনিও লাহে লাহে সিজিছে আৰু ধুনীয়াকৈ লৰাই দি পেলাই মই মিলাই দিছোঁ। আলু কিছুমানে ইয়াতে দিব পাৰে, সৰু সৰু গোটা আলু দিব পাৰে। মই কিন্তু দিয়া নাই, কিন্তু মই ইয়াতে সৰু সৰু আলু এয়া ভাজি আছোঁ। সৰু সৰু আলু। এই আলুখিনিও লাও তৰকাৰীত দি দিব পাৰে, কিন্তু মই দিয়া নাই। এইখিনি এক্সট্ৰা কৰি ভাজিম। আৰু এটা
ইফালে চাওক মোৰ বিলাহী সিজি গৈছে, ধুনীয়াকৈ সিজি গৈছে। ইয়াতে মাছ থাকিলে মাছ ফ্ৰাই কৰি ইয়াতে দি দিব পাৰি। ধুনীয়াকৈ মাছৰ এখন টেঙাৰ আঞ্জা হৈ যাব। সৰু সৰু কণ বিলাহী এনেও খুব টেঙা। চব এইবিলাক মোৰ ঘৰৰে চব্জি হয়। মানুহে ব্যস্ততাৰ মাজতো যদি নিজৰ বাৰীখনত সৰু সুৰা কিছুমান খেতি লগায়, ঘৰৰ কাৰণেই মানে পাচলিখিনি ঘৰতে মানে যোগাৰ হয়, কিনিব নালাগে। কিনিব গ'লে আজিকালি বহুত বস্তুৰ দাম। চাওক এতিয়া মোৰ পানীলাও আৰু বিলাহী গলি গৈছে। ইয়াতে মই এতিয়া অকণমান গৰম পানী দিম। নিদিলে কিছুমানে পনীয়া নকৰিলে, যদি পনীয়া নকৰে তেতিয়াহ'লে দিব নালাগে। আৰু মই অকণমান পনীয়া কৰিম, গতিকে ইয়াতে মই অলপ গৰম পানী দিছোঁ। এয়া অকণমান গৰম পানী দিছোঁ, দি আকৌ মিলাই লৈছোঁ। মই আগৰ নিচিনা এতিয়াও কৈছোঁ, সকলোৱে বনায়ে, এইবিলাক চিম্পুল ৰেচিপি হয়। আমাৰ অসমীয়া মানুহৰ চিম্পুল ৰেচিপি এইবিলাক প্ৰায় বনাই থাকে। মই ঘৰুৱা পাচলিৰে অকণমান বনালোঁ, তাৰ কাৰণে আপোনালোকক ভিডিঅ'টো দেখুৱালোঁ। আপোনালোকে ভিডিঅ'টো যদি ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু কোনোবাই যদি নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰিব। এতিয়া মই এয়া ভাজি থৈ দিয়া কচুখিনি ইয়াতে দি দিম। ভাজি থোৱা কচুখিনি ইয়াতে মিক্স কৰি দিছোঁ। 2 মিনিটৰ কাৰণে মই ঢাকন মাৰি থ'ম। 2 মিনিটৰ কাৰণে মই ঢাকন মাৰি থ'ম। মোৰ এয়া কচু আৰু পানীলাও তৰকাৰী ৰেডি। ইত্যাদি মই ইয়াতে ধনিয়া দিছোঁ, ৰঙা ধনিয়া আৰু এটা কেঁচা জলকীয়া। লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। ভিডিঅ'টো ইয়াতে সামৰিছোঁ। নমস্কাৰ, ধন্যবাদ।